নমস্কাৰ, স্বাগতম জনাইছোঁ লাৰ্ণিং পইণ্ট আসামৰ অন্য এটা নতুন ভিডিঅ'লৈ। অংগনবাড়ী কেন্দ্ৰবোৰত কৰ্মী সহায়িকাৰ নিযুক্তি সন্দৰ্ভত বিধায়ক দুৰ্গা দাস বৰয়ে অসম বিধানসভাৰ বাজেট অধিৱেশনত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। সেয়া সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই উপকৃত হ'ব বুলি ভাবিলে আগলৈকে শ্বেয়াৰ কৰিব। কেইবাগৰাকীও বক্তব্যত বিভিন্ন ধৰণৰ বিষয় ৰাখিলে, ইয়াত চবেই চব কথা কৈ আছে। মডেল অংগনবাদী কেন্দ্ৰবিলাক ইমান সুন্দৰকৈ, যিহেতু বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে ছ'চিয়েল ৱেলফেয়াৰ মিনিষ্টাৰ, ইমান সুন্দৰকৈ যিখিনি হৈছে বনাইছে। ভাৰতবৰ্ষৰ ক'ৰবাত ইমান সুন্দৰ হৈছেনে নাই মই নাজানো, ইমান ফেচিলিটি থকা হৈছেনে নাই নাজানো। ইভিন ইংলিছ মিডিয়াম স্কুলবিলাকতো যি টেবুল চেয়াৰ ল'ৰা ছোৱালীক বহিবৰ কাৰণে দিছে, যিখিনি সুবিধা তাত দিছে, লেট্ৰিন পায়খানা হেৰিৰ পৰা আৰম্ভ কৰি কমন লেট্ৰিনৰ পৰা আৰম্ভ কৰি, মই ভাবোঁ এইটো এটা অত্যাধুনিক চেণ্টাৰ হৈছে। আৰু এই অত্যাধুনিক চেণ্টাৰটোৰ কাৰণে মই মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া কথাটো হৈছে, অত্যাধুনিক চেণ্টাৰবিলাকত যিবিলাক অলৰেডি সহায়িকা আৰু কৰ্মী আছে এক্সিষ্টিং, মোৰ ক'বলগীয়া একো নাই, তেওঁলোকক তাৰ পৰা আঁতৰাব লাগে, ৰাখিব লাগে, এই সম্পৰ্কে নাই। কিন্তু যিটো লক্ষ্যৰ উদ্দেশ্য কৰি এই কেন্দ্ৰসমূহ উন্নত কৰা হৈছে, তাৰ এটা লক্ষ্য আৰু উদ্দেশ্য নিশ্চয় চৰকাৰৰ আছে। ভৱিষ্যতৰ যিকোনো অংগনবাদী চেণ্টাৰত এপইণ্টমেণ্টবিলাক মিনিমাম মেট্ৰিকুলেট ল'ৰা ছোৱালী মহিলাকে তাত এপইণ্টমেণ্ট দিব লাগে, মিনিমাম মেট্ৰিকুলেট, কাৰণ তেওঁলোকে শিক্ষা প্ৰদান কৰিব। তেওঁলোকে এ বি চি ডি তেওঁলোকে নিশিকালেও, মই কৈছোঁ আজি হাইস্কুল কলেজ ইউনিভাৰ্চিটিত ল'ৰা ছোৱালী পঢ়োৱা আটাইতকৈ সহজ কথা, কিন্তু অংগনবাদী কেন্দ্ৰত এটা মাতৃ সুলভ মনোভাৱ লৈ তাৰ মহিলাসকলে কাম কৰিব লাগে, নিজৰ সন্তানৰ নিচিনাকে তেওঁলোকে চাবলগীয়া হয়। গতিকে তেওঁলোকক এপইণ্টমেণ্ট দিওঁতে তেওঁলোকৰ চিন্তা চৰ্চা অতি মেচিয়ৰ্ড হ'ব লাগে। কিন্তু বহুত অংগনবাদী কেন্দ্ৰত দেখিছোঁ তেওঁলোকে যাব লাগে কাৰণে যায়, তেওঁলোকে কৰিব লাগে কাৰণে কৰে, গতিকে সেইটোৰো এটা ৰিফৰ্ম লগা হৈছে। দুই নম্বৰ আৰু শেষ কথাটো হৈছে যে এতিয়া অলপ আগত মাননীয় এগৰাকী সদস্য কৈছে, অংগনবাদী কেন্দ্ৰসমূহ যিবিলাক এতিয়াও ভাড়াঘৰত আছে, যিবিলাক এতিয়াও কাৰেণ্ট কানেকশ্যন হোৱা নাই, যিবিলাকৰ মাটি নাই, তেওঁবিলাকক এটা চিষ্টেমেটিকেলি ডি চিৰ জৰিয়তে বা বিধায়কসকলক জড়িত কৰি তেওঁলোকক পোৱাৰ কাৰণে ব্যৱস্থা কৰি দিব লাগে। এটলিষ্ট মাটি, মিনিমাম যিখিনি মাটি, বা ক'ৰবাত যদি তেওঁলোকক এটাচ কৰি দিব লাগে। শেষত মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম, এনে বহুত চেণ্টাৰ আছে য'ত 10টা শিশু নাই, তেনেকুৱা চেণ্টাৰবিলাক লগ লগাই, নিয়াৰেষ্ট চেণ্টাৰবিলাক লগ লগাই যদি 10টাতকৈ অধিক কৰিব পাৰে তেতিয়া বেছি বেটাৰ হয়।